নমস্কার, নিউজ নেক্সট ওয়ানৰ ডেককাল সমাজলৈ আপোনালোকক স্বাগতম জনাইছো। লগতে আটাইলৈকে ভোগালী বিহুৰ শুভেচ্ছা জাচিছো। আজি বাতৰি কাকতত ভোগালী বিহুৰ খবৰ আহিছে। বৰালি মাছ 800 টকা, আৰি মাছ 1200 টকা, 500-600 টকাৰ তলত কোনো মাছৰ দাম নাই। গাঁৱত মাছ নাই, মাছবোৰ চহৰলৈ আহিছে। আৰু এটা বাতৰি শুনিছোঁ যে কোনোবা এঠাইত অসমৰ 40 লাখ টকাৰে এটা মেজি সাজিছে। আমি অনুভৱ কৰোঁ যে জাতি যিমানেই ক্ষুদ্ৰ হয় সিমানেই জাতি নিজৰ সংস্কৃতিৰ প্ৰতি সচেতন হয়। কিন্তু এই চেতনাই কেতিয়াবা যি পৰ্যায়লৈ থাকিব লাগে তাৰ যেন সীমা পাৰ হৈ যায়। এই মুহূৰ্তত অসমীয়া মধ্যবিত্তসকলে, বিশেষকৈ মধ্যবিত্তসকলে, নিজৰ বিহু উৎসৱটো পালন কৰিবলৈ যাৰ হাতত টকা আছে তেওঁলোকে ভোগ কৰিছে, কাৰণ বিহুটোৰ নামেই ভোগালী, ভোগ কৰিছে। আৰু যিসকল দুখীয়া মানুহ তেওঁলোকে তাতে দুপইচা ইনকাম কৰিবলৈ চেষ্টা কৰিছে। গুৱাহাটীৰ বজাৰত এতিয়া কৃত্ৰিম মেজি বিক্ৰী হৈ আছে, গাঁৱৰ পৰা কৃত্ৰিম মেজি বিক্ৰী কৰিবলৈ লৈ আহিছে ইয়ালৈ। ঠিক তেনেকৈ পিঠা পনা, দৈ চিৰা ইত্যাদি ইত্যাদি বজাৰত উভৈনদী হৈ গৈছে, চহৰৰ বজাৰত, নগৰৰ মহানগৰীৰ বজাৰত। কিন্তু গাঁৱত মানুহৰ ঢেঁকী চলা নাই। গাঁৱত মানুহে পিঠা খুন্দিবলৈ যি সামগ্ৰী পাবলৈকে পোৱা নাই। কাৰণ কিয়, এতিয়া গাঁৱৰ বজাৰত নাৰিকলৰ দাম 200 টকা, তিলৰ দাম 250 টকা। 200 টকাৰে নাৰিকল এযোৰ কিনি পিঠা পনা বনাবলৈ গাঁৱত অজস্ৰ দুখীয়া মানুহ আছে, সেই দুখীয়া মানুহৰ সামৰ্থ্য নাই। আৰু তেনেকৈ 250 টকাৰে তিল কিনিবলৈ মানুহৰ সামৰ্থ্য নাই। অৰ্থাৎ ভোগালী একাংশ ধনী মানুহৰ কাৰণে এটা উৎসৱ, আৰু যিসকল দৰিদ্ৰ মানুহ, সাধাৰণ মানুহ, যিয়ে এইবাৰ ধান চপাবলৈ নাপালে, যাৰ হয়তো মাঘৰ পৰাই খোৱাৰ নাটনি, তেনে মানুহৰ কাৰণে কোনো বিহুৰ তাৎপৰ্য নাই। কিন্তু এটা কথাত মানুহবোৰ আচৰিত হৈ গৈছোঁ। সম্প্ৰতি কেইবাটাও কথা চলি আছে অসমত। প্ৰথম কথা হ'ল এই যি নাগৰিকত্বৰ আইনৰ যি সংশোধনী বিধেয়ক, এই কথাবোৰ গাঁৱৰ বহুত মানুহে একো বুজি চুজি পোৱা নাই। নাগৰিকত্ব কি, আইন কি, তাৰ সংশোধনী বিধেয়ক কি, আৰু তাৰ কাৰণে মানুহবোৰ আন্দোলন কৰিছে কিয়, মানুহবোৰ উলংগ হৈছে কিয়, এই কথা বহুত দৰিদ্ৰ মানুহে বুজা নাই। আৰু সেইকাৰণেই যোৱা নিৰ্বাচনত, পঞ্চায়তৰ নিৰ্বাচনত ভাল দিন আহিব বুলি সপোন দেখি থকা মানুহবিলাকে কিন্তু বিজেপি দলকে ভোট দিছে। কাৰণ বিজেপি দলে দেখুৱাই যোৱা সপোনবোৰ তেওঁলোকৰ ফলনি হোৱা নাই, তেওঁলোকৰ সপোন তেওঁলোকে বাস্তৱত ৰূপায়িত হোৱা নাই। কিন্তু তেওঁলোকে আশা কৰি আছে যে নিশ্চয় এটা ভাল দিন হ'ব। আজি ৰাতিপুৱা এজন অসমীয়া মানুহ মোৰ ওচৰলৈ আহিছিল, হাজিৰা কাম কৰি খোৱা মানুহ। অসমীয়া মানুহজনে হঠাৎ ক'লে যে আমাৰ হিন্দু মানুহবিলাকৰ বৰ বেয়া দিন আহিছে, কাৰণ অসমখন এই মুছলমানেৰে ভৰি পৰিছে, বাংলাদেশী মুছলমানেৰে ভৰি পৰিছে। আমি এতিয়া কাম কৰিবলৈ নাপাওঁ, চব বাংলাদেশী মুছলমানে হাজিৰা পায়, আমি অসমীয়া মানুহে কাম কৰিবলৈ নাপাওঁ। তেওঁ মই সুধিলোঁ কি কৰিব লাগে, নাই আমি হিন্দুবিলাক সচেতন হ'ব লাগে। এই যে অযোধ্যাত এটা ৰাম মন্দিৰ হ'ব কৰিব খুজিছে, সেইটো ৰাম মন্দিৰ অযোধ্যাত সোনকালে হ'ব লাগে, ৰাজ্যই ৰাজ্যই ৰাম মন্দিৰ হ'ব লাগে, গাঁৱে গাঁৱে ৰাম মন্দিৰ হ'ব লাগে। মই সুধিলোঁ ৰাম মন্দিৰ হ'লে আপোনাৰ কি লাভ হ'ব, ক'লে যে আমি হিন্দুবোৰ সচেতন হ'ব লাগিব, আমি হিন্দু যদি একগোট নহওঁ তেনেহ'লে আমি বাচি থকা টান হ'ব। এজন দিন হাজিৰা কৰা মানুহৰ এইটো এটা চেতনা আহিছে। মই সুধিলোঁ আপোনাক এটা মন্দিৰ লাগে নে এটা এখন হস্পিটেল লাগে নে এখন স্কুল লাগে, আপোনাৰ ওচৰত থকা স্কুলবোৰ লাহে লাহে নাইকিয়া হৈ গৈছে, চৰকাৰী স্কুলবোৰ মৰি গৈছে, চৰকাৰী হস্পিটেলত চিকিৎসা কৰিবলৈ মানুহ নোযোৱা হৈছে, কাৰণ তাত ঔষধ নাই, ডাক্তৰ নাই, চিকিৎসাৰ ব্যৱস্থা নাই। আপোনাৰ গাঁৱত এটা মন্দিৰ হ'লে আপোনাৰ সুবিধা হ'ব নে আপোনাৰ গাঁৱত এখন হস্পিটেল হ'লে সুবিধা হ'ব নে আপোনাৰ ওচৰত এখন ভাল চৰকাৰী স্কুল হ'লে সুবিধা হ'ব। তেওঁ ক'লে যে হয় স্কুলো লাগে, হস্পিটেল লাগে, কিন্তু মন্দিৰটো বৰ জৰুৰী হৈ গৈছে, মন্দিৰটো লাগেই, নহ'লে হিন্দু মানুহৰ অস্তিত্ব নাথাকে,
আমাৰ দেশখন এখন হিন্দু দেশ ইত্যাদি ইত্যাদি তেওঁ বহুত কথা ক'লে। এই মুহূৰ্তত অসমত কেইবাটাও ঘটনা ঘটিছে। তাৰে এটা বিশেষ ঘটনা হ'ল যে শিলচৰত এক ভদ্ৰলোকে অসম বিশ্ববিদ্যালয়ত অসমীয়া ছাত্ৰসকলে যদি বিধেয়কৰ বিৰুদ্ধে আন্দোলন কৰে, এই যে নাগৰিকত্ব সংশোধনী আইন সংশোধনী বিধেয়কখনৰ তাৰ বিৰুদ্ধে যদি তাতে আন্দোলন কৰে, তেনেহ'লে তেওঁলোকক তাতে পঢ়িবলৈ দিয়া নহ'ব। আটাইতকৈ ভয়ানক কথাটো হৈছে যে তেওঁৰ সুৰতে সুৰ মিলাই উপাচাৰ্যজনে আকৌ নটিফিকেশ্যনো দিছে, তেওঁ আদেশ জাৰি কৰিছে যে ইয়াত থকা কোনো ছাত্ৰই নাগৰিকত্ব আইন সংশোধনী বিধেয়কৰ বিৰুদ্ধে মাত মাতিব নোৱাৰিব, আন্দোলন কৰিব নোৱাৰিব। যিসকল শিক্ষিত মানুহ, যিসকলে দেশৰ মানুহক শিক্ষা প্ৰদান কৰে, সেই শিক্ষিত মানুহৰ মনত এতিয়া যুক্তি বুলি কোনো কথা নাই, তেওঁলোকৰ গণতান্ত্ৰিক চেতনা বুলি কোনো কথা নাই। যদি কোনোবাই গণতান্ত্ৰিকভাৱে আন্দোলন কৰে, তেনেহ'লে সেই আন্দোলন মষিমূৰ কৰিবলৈ শিক্ষিত অৰাজনৈতিক লোকসকলে এতিয়া ৰাজনৈতিক নেতাসকলৰ লগত লগ লাগিছে। এনেকুৱা কথা এটা ওলাইছে যে অসমখন কাশ্মীৰৰ দৰে হ'ব। অসমখন কি কাশ্মীৰৰ দৰে হ'ব? যে কাশ্মীৰত মুছলমানৰ আধিপত্য চলি আছে, তাত হিন্দু মাইনৰিটি হৈ গৈছে, কাশ্মীৰী পণ্ডিতবিলাকৰ অৱস্থা নাইকিয়া হৈছে, আৰু সেইকাৰণে অসমখন এতিয়া কাশ্মীৰ যাতে নহয়, অসমত যাতে হিন্দু অসমীয়াসকলৰ যাতে কোনো ধৰণৰ অসহায় অৱস্থা এটা নহয়, তাৰ কাৰণে এতিয়াৰ পৰা ইয়াত এটা মুছলমান বিৰোধী এটা চেতনা আহিছে, আৰু এইটো আজি নহয়, এইটো বহু বছৰ ধৰি চলিছে। ছয় বছৰ অসম আন্দোলন হ'ল, অসম আন্দোলনৰ পিছত অসম চুক্তি হ'ল, অসম চুক্তিত চবেই ঠিক ঠাক কৰিলে যে 1971 চনৰ পিছত কোনো বাহিৰাগত মানুহ, কোনো বাংলাদেশী বা বিদেশী মানুহক অবৈধ বিদেশীক ইয়াত ৰখা নহ'ব ইত্যাদি ইত্যাদি। তাৰপিছতো কিন্তু সেই চুক্তি স্বাক্ষৰ কৰা চৰকাৰখনেই, যিখন চৰকাৰ ভাৰত চৰকাৰ, সেইটো বিজেপি চৰকাৰ নে কংগ্ৰেছৰ চৰকাৰ সেইটো কথা আমি ক'বলৈ যোৱা নাই, ভাৰত চৰকাৰ, এই চুক্তি স্বাক্ষৰ কৰা চৰকাৰখনে আকৌ সেই অসম চুক্তিখনক নস্যাত কৰি 2014 চনলৈকে অহা সকলো হিন্দু হিন্দু বিদেশীক ইয়াত স্থাপন কৰিবলৈ সিদ্ধান্ত লৈছে। স্বাভাৱিকতে প্ৰশ্নটো উঠে যে সাধাৰণ মানুহবিলাকে এই কি নাগৰিকত্ব আইন, এই আইনৰ কি সংশোধন, এই সংশোধনৰ কাৰণে কি বিধেয়ক, এই কথাটো বুজি পোৱা নাই। কিন্তু চৰকাৰ এটা কথাত, চৰকাৰে তেওঁলোক এটা কথা ভালদৰে বুজাই দিছে যে হিন্দু আৰু মুছলমানৰ যে এটা প্ৰভেদ হৈছে, সেই কথাটো বুজাই দিছে। এইখন এখন হিন্দু ৰাষ্ট্ৰ আৰু আমি সকলো হিন্দু মানুহে এক হ'ব লাগে। ঠিক তেনেকৈ মুছলমানৰ মাজতো এটা এনেধৰণৰ চেতনা হৈছে যে হিন্দুসকলে আমাক ইয়াৰ পৰা খেদিব পাৰে, গতিকে আমি মুছলমানবিলাক এক হ'ব লাগে। আৰু একাংশ মুছলমান নেতাই তাকে লৈ ৰাজনীতি কৰিছে, তাৰ বিপৰীতে একাংশ হিন্দু নেতাই তাক লৈ ৰাজনীতি কৰিছে। আৰু এই নেতাসকলে এনেধৰণৰ কিছুমান কথা কয়, আনকি আমাৰ এনেকুৱা একো একোজন নেতা আছে যিয়ে অসমৰ কেইখনমান জিলা এই ৰাজ্যখনৰ পৰাই গুচাই দিব লাগে বুলি কৈছে, কাৰণ মুছলমান অধ্যুষিত জিলা। এই ধৰণৰ কথাবোৰে মানুহৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিছে। এতিয়া নতুনকৈ বিভ্ৰান্তি হৈছে বঙালী আৰু অসমীয়া, এই যিটো অস্তিত্ব ৰক্ষাৰ আকৌ এখন নতুন সংগ্ৰাম হৈছে, এই বিধেয়কখনক আলম লৈ যি এটা সংগ্ৰাম হৈছে, এই সংগ্ৰামত এতিয়া এনে এটা অৱস্থালৈ আহিছে যে বঙালীয়ে আগ্ৰাসন কৰিছে, হিন্দু বঙালীসকলে আগ্ৰাসন কৰিছে আৰু অসমীয়াই তাৰ বিৰুদ্ধে যুদ্ধ কৰিছে। বৰাকত এই কথাটো স্পষ্টভাৱে কেইজনমান নেতাই কৈ দিছে যে আমি ইয়াতে এই বিধেয়কৰ সমৰ্থন কৰিছোঁ। কিন্তু আমি যিসকল শিক্ষিত লোক, যিসকল উচ্চ শিক্ষিত লোক, যিসকল উপাচাৰ্য, যিসকল এডভোকেট বা যিসকল প্ৰফেচাৰ, তেওঁলোকে জানিব লাগিছিল এটা কথা যে আমি হিন্দুৱেই হওঁ বা মুছলমানেই হওঁ, এইখন এখন আমাৰ দেশ আৰু এইখন দেশৰ সংবিধানৰ মূল মন্ত্ৰটোৱে হ'ল ধৰ্মনিৰপেক্ষতা। যদি ধৰ্মনিৰপেক্ষতাটো আজি নাইকিয়া হৈ যায়, আজি যে মুছলমানৰে বিপদ হ'ব তেনেকুৱা নহয়, কাইলৈ আকৌ হিন্দুৰো বিপদ হ'ব পাৰে। ধৰ্মনিৰপেক্ষতাই সকলো ধৰ্মৰ মানুহক সমান অধিকাৰ দিয়ে, এই কথাটোকে আমি বুজাব পৰা নাই আৰু বুজাব চেষ্টা কৰা নাই,
বরং ইয়ার বিপরীতে আমি এইটো কথা বুঝাবলে চেষ্টা করছো যে এইখন দেশ হিন্দুর দেশ আর ইয়াতে আমি হিন্দু মানুষ থাকিম আর মুসলমানে আমাক আগ্রাসন করেছে ইত্যাদি ইত্যাদি। এটা প্রশ্ন উঠিছে যে অসমত যখন সরকার আছে এই সরকারখানে বার বার একটা কথা কৈছে যে তেওঁলোকে খিলঞ্জীয়া যি মানুহ, থলুৱা যি মানুহ, অসমীয়া যি মানুহ, অসমীয়া জনগোষ্ঠী, জাতি জনগোষ্ঠী, জনজাতীয় লোকৰ যি স্বার্থ, সেই স্বার্থ ব্যাহত নকৰে। আৰু সেই কথাটো তেওঁলোকৰ নির্বাচনী প্রচারত বার বার কৈছিলে, অসমৰ নেতাসকলে কৈছে, ভারতবর্ষৰ নেতাসকলে কৈছিল এই দলটো। কিন্তু এইবার এই বিধেয়কখনক লৈ এনেকুৱা এটা ওলোটা হল হৈ গল, সমগ্র অসমৰ একাংশ মানুহে এনে ধরনের ইয়ার বিরুদ্ধাচরণ করবলে ধরে, এনে ধরনের ইয়ার আন্দোলন করবলে ধরলে, দেখা গল যে ছাত্র ছাত্রী সকলেও তার বিরোধ করবলে ধরলে। শুনেছো যে অলপতে আমার যিগৰাকী মুখ্যমন্ত্রী, মুখ্যমন্ত্রীয়ে যোৰহাটৰ পৰা, যোৰহাটতেই থকা এখন ব্যক্তিগত খণ্ডের বিশ্ববিদ্যালয়লৈ উড়াজাহাজে আহিবলগীয়া হল, তেওঁক কলা পতাকা দেখুৱাব, তেওঁৰ সন্মুখত বিক্ষোভ প্রদর্শন করব এই কথাটোক লৈ। তেনেহলে আৰু এটা কথাও শুনিছো যে এটা অনুষ্ঠানলৈ স্বয়ং প্রধানমন্ত্রী আহিবলগীয়া আছিল দুই এদিনতে, কিন্তু প্রধানমন্ত্রীর যাত্রা বাতিল করবলগীয়া হল। এই কথাবোৰত অযুক্তি আছে, প্রধানমন্ত্রী এজন আহিব পাৰে ইয়ালে, মুখ্যমন্ত্রী এজনো যাব পাৰে তালে, কিন্তু প্রধানমন্ত্রী আর মুখ্যমন্ত্রীয়ে যিবোৰ প্রতিশ্রুতি দিছিল সেই প্রতিশ্রুতিবোৰ তেওঁলোকে পালন করা নাই, আর তার বাবে মানুহৰ ইমান খং উঠিছে। কিন্তু কথাটো হল যে আমি সদায় এনেদরে আবেগত থাকিলেই নহব, আমি যুক্তি যুক্তিরে এই কথাবোৰ ভাবি চাব লাগিব, কি করলে দেশৰ সংবিধান সুরক্ষিত হব, কি করলে অসমৰ মানুহৰ স্বার্থ সুরক্ষিত হব। এটা আকৌ এটা নতুন প্রশ্ন উঠিছে, প্রশ্নটো হল কি যে একাংশ অসমীয়া বিজেপি দলত থকা নেতাই তেওঁলোকে হঠাৎ এই এই বিধেয়কখনৰ বিৰোধিতা কৰিবলৈ ধৰিছে, এটাৰ পিছত এটাকৈ বিৰোধ কৰিবলৈ ধৰিছে। আমি এই কথাটো ডেকাল সমাজত আগতেও কৈছিলো যে 2016 চনৰ জুলাই মাহত যেতিয়া এই বিধেয়কখন লোকসভাত প্ৰস্তাৱিত হৈছিলে আৰু যেতিয়া জইন্ট পাৰ্লিয়ামেণ্টাৰী কমিটি কৰি দিছিলে, সেই সময়ৰ পৰা এই বিধেয়কখন এই সকল জাতীয়তাবাদী নেতাই ভালকৈ অধ্যয়নেই নকৰিলে। একাংশ মুষ্টিমেয় মানুহে, কেইজনমান মানুহে সেই 2016 চনৰ পৰা বিধেয়কখনৰ বিৰোধিতা কৰিছিলে, আৰু আজি যি এই অৱস্থাটোলৈ আহিল, এই যে মুখ্যমন্ত্ৰী যাব নোৱাৰে, প্ৰধানমন্ত্ৰী যাব নোৱাৰে, বা হঠাতেই বিজেপি নেতাসকলৰ একাংশ ইয়াৰ বিৰোধিতা কৰিবলৈ ধৰিলে, ইমান দিনে তেওঁলোকে প্ৰায় আঢ়ৈটা বছৰে যদি এই নেতাসকলে ভালদৰে এই বিধেয়কখন পৰিকণি চাই তাৰ পৰা হ'ব পৰা বিপদ, সংবিধান সুৰক্ষাৰ বিপদ, অসমীয়া জাতি আৰু জনগোষ্ঠীসমূহৰ ভৱিষ্যতত হ'ব পৰা বিপদ, এইবোৰ যদি চালি জাৰি চালেহেঁতেন, তেনেহ'লে আজিৰ যিটো পৰ্যায় হৈছে এই পৰ্যায়টো আহি নাপালেহেঁতেন। এতিয়া প্ৰশ্ন উঠিছে যে এই নেতাসকলে কি কাৰণে তেওঁলোকে এটা সময়ত এগামেণ্ট হৈ যায়, তেওঁলোকে কয় যে যদি অসমীয়া জাতিবাসী থাকিব লাগে তেনেহ'লে হিন্দুসকলক আনি ইয়াত ৰাখিব লাগিব, এই কথাটো সমৰ্থন কৰে, আৰু হঠাৎ এই কথাটো তেওঁলোকে বুজি পোৱা হ'ল যে এইখন বিধেয়ক ঠিক হোৱা নাই। সেইসকল নেতাই কৈছে, আটাইতকৈ দুখ লাগে, সেইসকল নেতাই কৈছে যিসকল নেতাই 6টা সুদীৰ্ঘ বছৰ আন্দোলন কৰিছিলে দেশৰ সুৰক্ষাৰ কাৰণে, জাতিৰ সুৰক্ষাৰ কাৰণে, অসমৰ সুৰক্ষাৰ কাৰণে, তাৰে একাংশ এতিয়া বিজেপি হৈ গ'ল, একাংশ এজিপিয়ে বিজেপিৰ লগত থাকি চৰকাৰ গঠন কৰিলে। এতিয়া প্ৰশ্ন উঠিছে যে এই যে দলসমূহ আছে, কি বিজেপি, কি কংগ্ৰেছ, কি এজিপি, কি বিপিএফ, অন্যান্য যিবিলাক দলসমূহ আছে, তেওঁলোকৰ চাগে লক্ষ্য এটাই, সেইটো হ'ল কেনেকৈ নিৰ্বাচনৰ সময়ত ভোট সংগ্ৰহ কৰি তেওঁ নেতা হ'ব পাৰে, তেওঁ মন্ত্ৰী হ'ব পাৰে। তেওঁলোকে কেতিয়াও চাগে কোনো কাৰণতে জনগণৰ হিতৰ কথা, দেশৰ হিতৰ কথা, জাতিৰ হিতৰ কথা তেওঁলোকে ভাবি চোৱা নাই, আৰু কথাবোৰ এতিয়া ওলাই পৰিছে। এইটো কথাও ওলাইছে বাতৰি কাকতত যে যদি
যেহেতু লোকসভাত বিধেয়কখন গৃহীত নহলেই ৰাজ্যসভাতো লোকসভাত বিধেয়কখন গৃহীত হল যদিও ৰাজ্যসভাত বিধেয়কখন পাছ কৰিব নোৱাৰিলে, যদি সেইখন কিবা কাৰণত নহয় আৰু লোকসভাত পাছ কৰাৰ লগে লগে এ জি পি দলটোৱে বিজেপিৰ পৰা ওলাই অহা ঘোষণা কৰিলে, মন্ত্ৰিত্বৰ পৰা পদত্যাগ কৰিলে, এতিয়া এইটো কথা ওলাইছে যে যদি সেইখন নহয় তেওঁলোকে চাগে আকৌ বিজেপি দলৰ লগতে লগ লাগিব। এই যে নাটক, ৰাজনৈতিক নাটক, এই নাটকবিলাকে দেশৰ মানুহক বিভ্ৰান্ত কৰে, সৰু সৰু মানুহক বিভ্ৰান্ত কৰে। সেই সৰু সৰু মানুহ যিবোৰ মানুহে নিজৰ বাচ্ছাটোক হস্পিটেলত চিকিৎসা কৰাব পৰা নাই, চৰকাৰী স্কুলত পঢ়াব পৰা নাই, তেওঁ কিন্তু এটা মন্দিৰৰ অপক্ষত আছে। এয়াই হ'ল ৰাজনৈতিক বিভ্ৰান্তি। আমি আশা ৰাখিছোঁ অসমৰ মানুহে এই বিভ্ৰান্তিৰ পৰা ওলাই আহক, অসমৰ মানুহে যুক্তিৰে সকলো কথা বিবেচনা কৰক, বিশেষকৈ যিসকল শিক্ষিত লোক, যিসকল সামাজিক নেতৃত্বত আছে তেওঁলোকে এই কথাটো বিবেচনা কৰক আৰু যুক্তিৰে এখন সুস্থ সমাজ গঢ়িবলৈ চেষ্টা কৰক। ধন্যবাদ।